নমস্কাৰ, গুড ইভিনিং সকলোকে। আমাৰ সন্ধিয়া লাইফলৈ আমি লাইফ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। আৰু লাইফটো পলম নকৰি আৰম্ভ কৰি যাওঁ। এযোৰা হৈছে খুবেই ধুনীয়া কটন ঊণীৰ যোৰা। ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডিটোৱে থাকিব। 2400 টকা খুব লৈ গৈ ল'ব পাৰিব। এই কটন ঊণীৰ ধুনীয়া যোৰা 2400 টকা ৰেডিটোৱে পাব। এযোৰ হৈছে কটন ঊণী, ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডিটোৱে থাকিব। 2400 টকা খুব সুন্দৰ গৈ ল'ব পাৰিব। দীপালী বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। 2400 টকাত ল'ব পাৰিব এই কটন ঊণীৰ যোৰা। এখন হৈছে পিয়ৰ ঊণীৰ ছিংগুল চাদৰ, ইয়াৰ দাম হ'ব 1850 টকা, লগতে ৰেডিটোৱে থাকিব। গীতাঞ্জলি বা গুড ইভিনিং, এখনো হৈছে পিয়ৰ ঊণীৰ ছিংগুল চাদৰ, 1850 টকা, ৰেডিটোৱে পাব। মামণি বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ, এখনো হৈছে পিয়ৰ ঊণীৰ ছিংগুল চাদৰ, ইয়াৰ দাম হ'ব 1850 টকা, লগতে ৰেডিটোৱে থাকিব। এখনো হৈছে পিয়ৰ ঊণীৰ ছিংগুল চাদৰ, 1850 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন ঊণীৰ ধুনীয়া যোৰা, এযোৰা ল'ব পাৰিব 2400 টকা। 2400 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব। 2400 টকাত ল'ব পাৰিব এই কটন ঊণীৰ যোৰা। এযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ কষ্টিচ ডিজাইন দি বনোৱা হৈছে। এযোৰা ল'ব পাৰিব 7800 টকা, 7800 ৰুপিছৰ ৰেডিটোৱে পাব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। আৰতি বা গুড ইভিনিং, বীণা বা গুড ইভিনিং, এযোৰ হৈছে পদ্মিনী কটনত কেঁচাপাত বোৱা হৈছে। ইয়াৰ দাম হ'ব 3000 ৰুপিজ, লগতে ৰেডিটোৱে পাব, 3000 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন চিল্কৰ ধুনীয়া যোৰা, ইয়াৰ দাম হ'ব 1750 টকা, লগতে ৰেডিটোৱে পাব, 1750ত ল'ব পাৰিব এই কটন চিল্কৰ যোৰা। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। এযোৰ হৈছে পদ্মিনী কটনত কেঁচাপাত বোৱা হৈছে, খুবেই লাইট কালাৰ, খুব মৰমীয়াল কালাৰ হয় এযোৰ। এযোৰা ল'ব পাৰিব 3000 ৰুপিজত। এযোৰো পদ্মিনী কটনত কেঁচাপাত বোৱা হৈছে, ইয়াৰ দাম হ'ব 3000 টকা, লগতে ৰেডিটোৱে থাকিব। মণিকা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ, 3000 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1850 টকা, লগতে ৰেডিটোৱে পাব, 1850ত ল'ব পাৰিব। আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ, অসমী সংঘৰ অপজিটত ল'ব পাৰিব। এযোৰ হৈছে কটন চিল্কৰ, একেবাৰে ছফ্ট মেটেৰিয়েলৰ হয় আৰু এযোৰ পিন্ধিও খুবেই ভাল পাব। এযোৰা ল'ব পাৰিব 1850, 1850 টকা, ৰেডিটোৱে পাব। এযোৰ হৈছে কটন চিল্কৰ, ইয়াৰ দাম হ'ব 1850 টকা, লগতে ৰেডিটোৱে থাকিব, 1850 টকা ল'ব পাৰিব। এযোৰ হৈছে কটন চিল্কৰ, ইয়াৰ দাম হ'ব 1850 টকা, লগতে ৰেডিটোৱে পাব, 1850ত ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া যোৰা। এযোৰ হৈছে কটন ঊণী, ইয়াৰ দাম হ'ব 2300 টকা, লগতে ৰেডিটোৱে পাব, 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন ঊণীৰ যোৰা। আৰু আমাৰ গুৱাহাটীৰ এড্ৰেছটো হৈছে গুৱাহাটীৰ বেলতলা, 3D স্কুৱেৰ ৱালিছৰ ওচৰত, KFC অপজিটত ল'ব পাৰিব। এযোৰ হৈছে কটন ঊণী, ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডিটোৱে থাকিব, 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ টচৰ যোৰা, খুবেই ধুনীয়াকৈ বনোৱা হৈছে। এপাছেৰে জবা ফুলে হ'ব, জবা ফুলৰ ডিজাইনত খুবেই ধুনীয়াকৈ বনোৱা হৈছে। এযোৰা ল'ব পাৰিব 8200 ৰুপিজত, 8200 টকাৰ ৰেডিটোৱে থাকিব এই পিয়ৰ টচৰ ধুনীয়া যোৰা জবা। এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, চেল্ফ বৰ্ডাৰ কৰা হৈছে খুবেই ধুনীয়াকৈ। ইয়াৰ দাম হ'ব 3300 টকা, লগতে ৰেডিটোৱে থাকিব, 3300 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন ঊণী, এযোৰা ল'ব পাৰিব 2300 টকা, 2300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব। উৎপল ছাৰ গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ, 2300 টকাত ল'ব পাৰিব এই কটন ঊণীৰ যোৰা। আৰু এযোৰ হৈছে পিয়ৰ টচৰ, এযোৰ জবা ফুলৰ ডিজাইনতে বনোৱা হৈছে খুবেই ধুনীয়াকৈ। এযোৰা ল'ব পাৰিব 8200 টকা, 8200 ৰুপিছৰ ৰেডিটোৱে পাব এই পিয়ৰ টচৰ ধুনীয়া যোৰা।
লাইভত কিবা কাপোৰ স্পষ্ট কৰি ধৰিব নোৱাৰিলে ভিডিঅ' কল কৰিও চাই ল'ব পাৰিব। আমাৰ ভিডিঅ' কলৰ নম্বৰ হৈছে 600192934। এযোৰ হৈছে কটন নুনি, 2300 টকাত ল'ব পাৰিব। এই কটন নুনি এযোৰা এযোৰ হৈ এযোৰ বহলটো কিন্তু বহুত আছে দেই, বহলটো বহুত আছে এযোৰ। এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, ইয়াৰ দাম হ'ব 9200 ৰুপিজ, লগতে ৰেডিটোৱে পাব 9200 টকাত ল'ব পাৰিব। এযোৰ হৈছে হোৱাইটত কটন নুনি, খুবেই ধুনীয়া যোৰা। এযোৰা ল'ব পাৰিব 2300 টকাত, 2300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনি যোৰা। ওলোৱাই নাই এইডোখৰ 2300 টকাত ল'ব পাৰিব। এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, ব্লেকত মাল্টি কালাৰ কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে। বেছি হেভিও নহয়, চিম্পলতো নহয়, খুবেই ধুনীয়াকৈ বনোৱা হৈছে। এযোৰা ল'ব পাৰিব 4500 ৰুপিছত, 4500 টকাৰ ৰেডিটোৱে পাব এই পদ্মিনী কটনৰ ধুনীয়া যোৰা। ভিডিঅ' কৰি চাব পাৰিম নেকি, হয় জুচ নাব পাৰিব। আমাৰ ভিডিঅ' কলৰ নম্বৰটো হৈছে 600192934। এযোৰ হৈছে পিয়ৰ টছৰ, এৰী সূতা আৰু ৰেডত মিনা কৰা হৈছে, খুবেই ধুনীয়াকৈ। এইযোৰ আচলৰ ডিজাইনটো কিবা এটা ডিজাইন হয় এইটো চাগে মই ক'ব নাজানো, বাই লাইভ কৰিলে ধুনীয়াকৈ মিলাই দিব মানে বুজাই দিব পাৰিব ডিজাইনটো। এযোৰা ল'ব পাৰিব 8500 টকা। এযোৰ হৈছে কটন নুনি, এযোৰা ল'ব পাৰিব 2300 টকা, 2300 টকা খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনিয়ে ধুনীয়া যোৰা। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। এইখন হৈছে ধুলাই পাটৰ ৰিহা চাদৰ, এখন ল'ব পাৰিব 1800 টকা। এযোৰ হৈছে পদ্মিনী কটনৰ, গেৰ ডিজাইন কৰা হৈছে। এযোৰা ল'ব পাৰিব 3300 ৰুপিছত, লগতে ৰেডিটোৱে থাকিব 3300 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব এই পদ্মিনী কটনৰ যোৰা। এযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2300 টকা, লগতে ৰেডিটোৱে পাব 2300 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা। 2300 টকাৰ ৰেডিটোৱে থাকিব। এযোৰ হৈছে পিয়ৰ টছৰ, ইয়াতে অকল ৰেড ফুল কৰা হৈছে, বহুতে বিচাৰি থাকে। এযোৰা ল'ব পাৰিব 6900 ৰুপিছত, 6900 টকাৰ ৰেডিটোৱে থাকিব। ইয়াৰে বুটাবোৰ চিম্পুলকৈ ধুনীয়াকৈ কৰা হৈছে। এযোৰ হৈছে পিয়ৰ নুনি, ইয়াৰ দাম হ'ব 4300 ৰুপিছ, লগতে ৰেডিটোৱে পাব 4300 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ নুনি যোৰা। 4300 টকাৰ ৰেডিটোৱে থাকিব। এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, ইয়াৰ দাম হ'ব 9200 ৰুপিছ, লগতে ৰেডিটোৱে পাব 9200 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব। জিনুমণি বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। এযোৰ হৈছে পিয়ৰ নুনি, এযোৰতো ৰোজ ডিজাইন দি কৰা হৈছে। এযোৰা ল'ব পাৰিব 5100 টকা, 5100 টকাৰ ৰেডিটোৱে পাব এই পিয়ৰ নুনি ধুনীয়া যোৰা। এযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা, ইয়াৰ দাম হ'ব 7200 ৰুপিজ, লগতে ৰেডিটোৱে পাব 7300 টকাত, ল'ব পাৰিব এই পিয়ৰ টছৰ যোৰা। এযোৰ হৈছে কটন নুনি, এযোৰা ল'ব পাৰিব 2300 টকা, 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা। 2300 টকাৰ ৰেডিটোৱে পাব। এযোৰ হৈছে পিয়ৰ টছৰ, বড়ো ডিজাইন দি খুবেই ধুনীয়াকৈ চেল্ফ বৰ্ডাৰ কৰা হৈছে। এযোৰা ল'ব পাৰিব 8500 টকা, 8500 ৰুপিছৰ ৰেডিটোৱে পাব। এযোৰ হৈছে কটন নুনি, এযোৰা ল'ব পাৰিব 2300 টকা, 2300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। ৰীমা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইভলৈ। এযোৰ হৈছে পিয়ৰ হোৱাইট টছত গল্ডেন গুণা আৰু ৰেড মিনা কৰা হৈছে। এযোৰা ল'ব পাৰিব 7800 টকা, এযোৰ হৈছে কটন, এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, ইয়াৰ দাম হ'ব 3900 টকা, লগতে ৰেডিটোৱে থাকিব। চেমিনুনি দেখাবাচোন। এযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ, কষ্টিজ ডিজাইন দি বনোৱা হৈছে। এযোৰা ল'ব পাৰিব 7800 টকা। ব্লেক ফুলৰ পিয়ৰ টছৰ যোৰা পাম নেকি, অনলি ব্লেকত চাব লাগিব দেই বা।
এজোর হইছে পিওর নুনি 200 বছর পুরনি ডিজাইনত বনমা হইছে পিওর নুনি জোড়া এজোড়া লব পারিব 5100 টাকা জেরিনা বা গুড ইভিনিং আমার হন্ধিয়া লাইফ নে মাইনা বা গুড ইভিনিং এজোর হইছে কটন নুনি একেবারে লাইট স্কাই ব্লু কালার বনমা হইছে ইয়ার দাম হবো 2300 টাকা 2300 টাকা খুব সুন্দর গই লব পারিব এজোর হইছে পিওর নুনি ইয়ার দাম হবো 4500 টাকা লগতে রেডি টু এ পাবো 4500 रुपीस लब पार कटन नुनि यार दाम हम 2300 टका रेडी टू थी 2300 टकत खूब सुंदर को लब पार कटन नुनि जोड़ा এজোর হইছে পিওর ডাইটোসয় জুড়া ইয়ার দাম হবো 6900 টাকা লগতে রেডি টুয়ে পাব 6900 টাকা লব পাইব 6900 টাকা লব পাইব দহিবটা হুতা এক মুঠি কিমান দাম হবো জানাবা এটো আমি ওয়েট করি দিও সোনালিবা ওয়েটটুয়ে কব কিমান হবো গ্রিন কালার ফুলর পিওর টসলুরা দেখাবছন আছে গ্রিন কালার কম দামত পিওর নুনি পাম নেকি কম দামৰ মানে আমাৰ সেলত দিলে 3900 হবো মানটোতে লব পাৰিব এজোৰ হৈছে পিওর নুনি খুবে ধুনিয়া জোৰা এজোৰা লব পাৰিব 4300 ৰুপিছত লব পাৰিব 4300 টকা ৰেডি টু পাব এই পিওর নুনি ধুনিয়া জোৰা আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আৰু ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344 ইমান মৰম লগা কাপোৰবোৰ কিন্তু কিয় দলিয়াই দিয়াৰ দৰে অটৰাই দিছে ন এজোর হয়েছে পিওর টসর এজোড়া লব পাৰিব 8700 টাকা এজোর হয়েছে পাজকৰ জোড়া কটনৰ পাজকত বনোৱা হয়েছে এজোড়া লব পাৰিব 2500 টাকা 2500 টাকাত খুব সুন্দর কৰি লব পাৰিব এই কটনৰ পাজকৰ জোড়া এজোৰ কটনৰ পাজকত বনোৱা হৈছে এজোৰা লব পাৰিব 2500 টকা হাই বাই গুড ইভিনিং কি খবৰ তোমাৰ লাইফ চাবৰ বাবে ৰৈছো মিক্স টস হ'ব নেকি আমাৰ কাংকানৰ ঘৰত মিক্স পাত পলিপাত মিক্স টস এইবোৰ নাপাব কৈকে বা গুড ইভিনিং আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু থাকিব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এইযোৰ হৈছে পিওৰ হোৱাইট টসৰ যোৰা এইযোৰা ল'ব পাৰিব 7800 টকা 7800 ৰুপিছত ল'ব পাৰিব ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ পল্লৱী বা গুড ইভিনিং আমাৰ হন্ধিয়া লাইফলৈ এক কিলোত কিমান হ'ব এক কিলোত কিমান কিমান আছিলে জানো ঐ আমাৰ সূতা এই বৰ্ণালী সূতা কিমানকে হয় এক কিলোত কিমান হয় সুধ না এইযোৰ হৈছে কটন নুনি 2300 টকাত ল'ব পাৰিব এক কিলো 400 টকা হ'ব সোনালীবা আৰু এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা এইযোৰা ল'ব পাৰিব 3200 টকা 3200 ৰুপিছত ল'ব পাৰিব আগতে অকণমান কম আছিলে কিন্তু এতিয়া সূতাৰ দামটো বাঢ়িলে বৰ্ণালীবা গুড ইভিনিং ও 450 বোলে বহুত দাম হৈছে এজোৰ হৈছে পিওৰ হোৱাইট টসৰ যোৰা ডুমচুং ডিজাইন দি খুবেই ধুনীয়াকৈ বনোৱা হৈছে এজোৰা ল'ব পাৰিব 8500 টকা 8500 ৰুপিছৰ ৰেডি টু পাব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু পাব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা মই দেখুৱা কাপোৰযোৰ আছে কোনযোৰ কথা কৈছে জানো ৰিম্পিবা আৰু এইযোৰ হৈছে পিওৰ নুনি এইযোৰা ল'ব পাৰিব 3900 ৰুপিছত 3900 টকাৰ ৰেডি টু পাব এই পিওৰ নুনি ধুনীয়া যোৰা 3900 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু পাব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা আমাৰ লাইফটো যদি ভাল পাইছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকিত হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এইযোৰ হৈছে পিয়ৰ নুনি 200 বছৰ পুৰণি ডিজাইন দি বনোৱা হৈছে এই পিয়ৰ নুনিযোৰা এইযোৰা ল'ব পাৰিব 5100 টকা
এজোৰ হৈছে কটন ৰুনি এজোৰা লব পাৰিব 2400 টকা একেবাৰে লাইট গ্ৰীন কালৰৰ বনোৱা হৈছে আৰু গছবুটা কিটা একেবাৰে হৰু হৰু কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 2400 টকা 2400 টকা খুব সুন্দৰ কৰি লব পাৰিব এই কটন ৰুনি এজোৰা হ্যাঁ पियर नुनि माल्टी कलर कोई खूबे धुनिया कोई बनवा हुआ है यार दाम हो 5100 टका लगा पड़ेगा ये पियर नुनि ये जुड़ा এজোৰ হৈছে কটন নুনি এজোৰা লব পাৰিব 2300 টকা 2300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনি এজোৰা আৰু আমাৰ ডিব্ৰুগড় লব পাৰিব ডিব্ৰুগড়ৰ মিলন নগৰ অসমী সংঘৰ অপজিটত গুৱাহাটীত লব পাৰিব গুৱাহাটীৰ বেলতলা ট্ৰিনিটি স্কুৱেৰ ৱালিছৰ ওচৰত KFC অপজিটত লব পাৰিব চেমিনুনি দেখুৱাবাচোন চেমিনুনিৰ সময় সুবিধা মিলিলে নিশ্চয় দেখুৱাম কটন কেঁচা পাটৰ কটন নুনিৰ দৰে কোমল কালাৰত বনাবচোন এজোৰ হৈছে কটনৰ পাটকৰ যোৰা এজোৰা লব পাৰিব 2500 টকা আৰু এজোৰ হৈছে কটন নুনি যোৰা এজোৰা লব পাৰিব 2400 টকা 2400 টকাত খুব সুন্দৰকৈ লব পাৰিব এই কটন নুনি যোৰা 2400 টকা ৰেডিটোৱে পাব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা অ সৰি 2400 টকা লগতে ৰেডিটোৱে থাকিব 2400 টকাত খুব সুন্দৰকৈ লব পাৰিব এজোৰ হৈছে কটন নুনি এজোৰা লব পাৰিব 2400 টকা 2400 টকাত খুব সুন্দৰকৈ লব পাৰিব এই কটন নুনি এজোৰা এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডিটোৱে পাব 2400 টকাত খুব সুন্দৰকৈ লব পাৰিব ৰিহা পাম নেবা ৰিহা কিহৰ লাগিব পল্লৱী মা হোৱাটছএপত দিয়া কাপোৰযোৰ আছেনে নাই হোৱাটছএপত কোনযোৰ দিছিলে কলা এযোৰ ভাল লাগিছে থেংক ইউ হোৱাটছএপত কোনযোৰ দিছিলে জানো এতিয়া ষ্টেটাছ লগাই দিলো চাব নোৱাৰি নহয় এযোৰ হৈছে পিয়ৰ নুনি এযোৰা লব পাৰিব 3900 টকা চাই দিব লাগিব ৰিম্পিবা এতিয়া কিন্তু হোৱাটছএপটো আমাক খুলিব নোৱাৰো ষ্টেটাছ লগাই দিয়াৰ লগে লগে ফোনটো একোৱেই কৰিব নোৱাৰা হৈ যায় এযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি যোৰা চেল্ফ অৰ্ডাৰ কৰা হৈছে খুবেই ধুনীয়াকৈ এযোৰা লব পাৰিব 5100 টকাত লব পাৰিব 5100 ৰুপিছৰ ৰেডিটোৱে পাব এযোৰ হৈছে পিয়ৰ ডাইনুনি যোৰা এযোৰা লব পাৰিব 5100 টকা 5100 টকাৰ ৰেডিটোৱে পাব এই পিয়ৰ ডাইনুনি ধুনীয়া যোৰা টছৰ ৰিহা আছে বা আৰু এযোৰ হৈছে পিয়ৰ নুনি চেল্ফ অৰ্ডাৰ কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে এযোৰা লব পাৰিব 5500 টকা 5500 ৰুপিছৰ ৰেডিটোৱে থাকিব এযোৰ হৈছে কটন নুনি এযোৰা আচলতে একেবাৰে পাটৰ কাপোৰৰ ডিজাইনতে বনাই দিয়া হৈছে এযোৰা লব পাৰিব 2400 টকাত জ্যোতি বাবা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ জানমণিবা এযোৰ হৈছে কটন নুনি এযোৰ লব পাৰিব 2300 টকা 2300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনি যোৰা পুষ্পা বা গুড ইভিনিং আৰু এযোৰ হৈছে কটন নুনি এযোৰা লব পাৰিব 2400 টকা 2400 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনি যোৰা এযোৰ হৈছে কটন নুনি সৰু সৰু বিন্দি বুটা কৰা হৈছে এযোৰা লব পাৰিব 2400 টকা 2400 টকাত খুব সুন্দৰকৈ লব পাৰিব এযোৰ হৈছে কটন নুনি এযোৰা লব পাৰিব 2300 টকা 2300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনি যোৰা এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা এযোৰা কিন্তু একেবাৰে হোৱাইটত নহয় অলপ অফ হোৱাইট কালাৰত হৈছে এযোৰা লব পাৰিব 3200 ৰুপিছত 3200 টকাৰ ৰেডিটোৱে পাব এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা ইয়াৰ দাম হ'ব 3600 টকা
লগতৰে ৰেডি হৈ থাকিব গুড ইভিনিং বা কলা নুনি কটন দেখাব মিচিং ডিজাইনত নুনি কটনৰ কলা নহব মিচিং মানে কলা হ'ব কিন্তু মিচিং ডিজাইনৰ নহব এজৰ পদ্মিনী কটনত কেঁচা পাট বোৱা হৈছে ইয়াৰ দাম হ'ব 2900 টকা লগতৰে ৰেডি হৈ পাব 2900 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে কটন কেঁচা পাটৰ যোৰা ইয়াৰ দাম হ'ব 3100 টকা লগতে ৰেডি যোৰে থাকিব 3100 ৰুপিছত ল'ব পাৰিব এজোৰ হৈছে পিয়ৰ ড্ৰাইনুনি সেল বৰ্ডাৰ কৰা হৈছে সাদৰখন ড্ৰাইনুনি মেখেলাখনো টছনুনি হ'ব এজোৰা ল'ব পাৰিব 5700 টকা কটন নুনি বেবি পিংকত আছে নেকি আছে পুষ্পাবা এজোৰ হৈছে কটন নুনি এজোৰা ল'ব পাৰিব 2400 টকা 2400 টকাত খুব সুন্দৰকৈ ৰেডি টুৱে পাব এই কটন নুনি এজোৰা 2400 টকা ৰেডি টুৱে থাকিব এজোৰ হৈছে পদ্মিনী কটনৰ কেঁচা পাট বোৱা হৈছে হোৱাইটৰ এজোৰা ল'ব পাৰিব 3000 ৰুপিছত 3000 টকাৰ ডেলি টুৱে পাব এজোৰ হৈছে কটন নুনি এজোৰ কফিতে কফি ফুল কৰা হৈছে এজোৰা ল'ব পাৰিব 2400 টকা 2400 টকাত খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব অনলাইন কৰি ল'ব পাৰিমনে আপোনালোকৰ কাপোৰবোৰ হয় আপোনাৰ যিযোৰ পচন্দ হৈছে আমাৰ 7002708933 নম্বৰটোত শ্বেয়াৰ কৰিব পাৰিব স্ক্ৰীনশ্বট লৈ এজোৰ হৈছে কটন নুনি এজোৰা ল'ব পাৰিব 2400 টকা 2400 টকাত খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব এজোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1850 টকা লগতে ৰেডি টুৱে পাব 1850 ল'ব পাৰিব এই কটন চিল্কৰ যোৰা 1850 টকা ৰেডি টুৱে পাব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা এজোৰ হৈছে কটন নুনি এজোৰা ল'ব পাৰিব 2300 টকা 2300 টকাত খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টুৱে পাব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে কটন নুনি যোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টুৱে পাব 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে কটন নুনি যোৰা ইয়াৰ দাম হ'ব 2300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টুৱে হৈ আছে 2300 টকাত ল'ব পাৰিব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 আৰু ভিডিঅ' কলৰ নম্বৰ হৈছে 6001929344 এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা আৰু এযোৰ হৈছে কটন নুনি এযোৰা ল'ব পাৰিব 2300 টকা 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আজি মুগা কাপোৰ দেখিম আজি মুগা কাপোৰ নেদেখোঁ অহাকালিলৈ দেখাম চাগে এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা 2300 টকাত ল'ব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আৰু আমাৰ সন্ধিয়া লাইভটো ইমানতে সামৰিছোঁ অহাকালিলৈ পুনৰ লগ পাম।